ভাগ্যৰ চকৰি কোনফালে ঘূৰে কোনেও নাজানে। সময়ৰ চক্ৰবে হুট পৰি বহু মিলিয়নাৰো হ'ব পাৰে ডাল দৰিদ্ৰ, অথবা কোনোবা দৰিদ্ৰজন হ'ব পাৰে কোটিপতি। তেনে ঘটনাই ঘটিল বিহাৰত। কাহিনীৰ নায়ক এগৰাকী দৰিদ্ৰ নাপিত, নাম অশোক কুমাৰ। IPL মেচৰ বাবেই অশোক এৰাতিৰ ভিতৰতে হৈ পৰিল কোটিপতি। সম্প্ৰতি UAE-ত চলি আছে চতুৰ্থ সংখ্যক IPL। বিশ্বৰ কোটি কোটি জনতাই উপভোগ কৰিছে জনপ্ৰিয় প্ৰতিযোগিতাখন। বিহাৰৰ মধুবনী জিলাৰ এজন নাপিতে ড্ৰিম ইলেভেন প্ৰতিযোগিতাত অংশগ্ৰহণ কৰি লাভ কৰিলে 1 কোটি টকা। উল্লেখযোগ্য যে ড্ৰিম ইলেভেন হৈছে এটা ফেণ্টাচি প্লেটফৰ্ম। এই প্ৰতিযোগিতাই বহুতৰে জীৱন ইতিমধ্যে সলনি কৰিছে। ঘটনা অনুসৰি চেন্নাই ছুপাৰ কিংছ আৰু কলকাতা নাইট ৰাইডাৰ্ছৰ মাজৰ এখন মেচত পূৰ্বানুমানৰ ভিত্তিত খেলুৱৈ বাছনি কৰিছিল অশোক কুমাৰে। উক্ত মেচখনত চেন্নাই ছুপাৰ কিংছে 2 উইকেটত জয়ী সাব্যস্ত কৰিছিল আৰু নাপিতজনৰ পূৰ্বানুমান সঁচা প্ৰমাণিত হৈছিল। দেওবাৰে ঘোষণা কৰা হ'ল প্ৰতিযোগিতাখনৰ ফলাফল। অশোক কুমাৰলৈ আহিল বহু আকাংক্ষিত ফোন কলটো। প্ৰতিযোগিতাখনত বিজয়ৰ উমান পাই আনন্দত আত্মহাৰা হ'ল অশোক কুমাৰ। ৰাষ্ট্ৰীয় সংবাদ মাধ্যমৰ এক খবৰ অনুসৰি কৰ পৰিশোধ কৰি নাপিতগৰাকীয়ে লাভ কৰিব প্ৰায় 70 লাখ টকা। খবৰ অনুসৰি বিহাৰৰ মধুবনীত বহু বছৰ জুৰি নাপিতৰূপে কাম কৰি কঠোৰ সংগ্ৰাম কৰি গৈছিল অশোক কুমাৰে। বহুবাৰ এই প্ৰতিযোগিতাত অংশ লৈও সফল হোৱা নাছিল অশোক কুমাৰ। এইবাৰ যেন অশোক কুমাৰৰ ভাগ্যৰ দুৱাৰ খোল খালে। তেওঁ এই ধন ৰাশিয়ে ঋণ আদায় দিয়াৰ উপৰিও এটা গৃহ নিৰ্মাণ কৰাৰ কথা উল্লেখ কৰিছে। 10 লাখ প্ৰতিযোগীৰ মাজৰ পৰা বিজয় সাব্যস্ত কৰি অশোক কুমাৰে লাভ কৰিলে এই পুৰস্কাৰ। তেওঁৰ এই বিজয়ত গৌৰৱান্বিত বিহাৰৰ মধুবনীবাসী। চিন্ময় বৰা, প্ৰতিবেদন অলিম্পিয়া স্পৰ্টছ।